অসমীয়াৰ ঐতিহ্য পৰম্পৰা ধৰি ৰাখি ভাদমহীয়া পুৱাৰ প্ৰসংগত ব্যস্ত এজাক গোপিনী। এতিয়া পবিত্ৰ ভাদ মাহ, অসমৰ প্ৰতিখন সত্ৰ নামঘৰত এতিয়া দিনে নিশাই চলিছে মহাপুৰুষ দুজনাৰ অমৰ সৃষ্টিৰাজিৰ চৰ্চা। এয়া তিয়কৰ সোণাৰী গাঁৱৰ নামঘৰৰ পৰিৱেশ। পবিত্ৰ ভাদ মাহ উপলক্ষে পুৱাৰ প্ৰসংগ কৰিছে এইসকল গোপিনীয়ে। অতীজৰে পৰা এই গাঁৱত পুৱাৰ প্ৰসংগ হিচাপে গোপিনী নাম প্ৰসংগ পৰিৱেশনৰ এক পৰম্পৰা আছে, যি আজিও এইদৰে গাঁৱৰ মহিলাসকলে ধৰি ৰাখিবলৈ চেষ্টা কৰিছে। পুৱা প্ৰথম প্ৰহৰত অৰ্থাৎ 4 বজাতেই সকলো গোপিনীয়ে সাত্বিকতা অৱলম্বন কৰি হৰিনাম চৰ্চাত ব্যস্ত হৈ পৰিছে। নামঘৰত এগছি বন্তি জ্বলাই নাম লৈ এইদৰে এক সুন্দৰ আধ্যাত্মিক পৰিৱেশৰ গঢ় দিছে এইসকল গোপিনীয়ে। এসময়ত শাহুৱাই আৰু আইতাহঁতে দেখুৱাই যোৱা এই পৰম্পৰা ঐতিহ্য আজিৰ এই ব্যস্ততাপূৰ্ণ জীৱনৰ মাজতে গাঁৱৰ জীয়ৰী বোৱাৰীয়ে ধৰি ৰাখি এক আদৰ্শ প্ৰদৰ্শন কৰিছে, আৰু এয়া অনাদি অনন্তকাললৈ এইদৰে চলাই নিয়াৰ সংকল্প লৈছে এইসকল গোপিনীয়ে। আনহাতে সম্পূৰ্ণ ভাদ মাহ এই পুৱাৰ প্ৰসংগ অব্যাহত থাকিব বুলি জানিবলৈ দিয়ে গোপিনীসকলে। প্ৰিয় সোণাৰী গাঁও নামঘৰ আমাৰ পূৰ্বপুৰুষৰ পৰা ইয়াৰ আৰ্হি চলি আহিছে। আমাৰ সমূহ আইসকল আমাৰ 12 মাহে আমাৰ 3 প্ৰসং চলি থাকে। আমাৰ খালি ভাদ মাহটোত আমি ৰাতিপুৱা পুৱা প্ৰসং কৰোঁ, আবেলি কৰোঁ, আৰু এইদৰে আমি পূৰ্বপুৰুষৰ পৰা এই আৰ্হি মানে চলাই আহিছোঁ আৰু তেনেকৈ চলাবলৈ চেষ্টা কৰি আছোঁ। আৰু আগলৈও আমাৰ প্ৰজন্মই যেন এই নাম চলাই যাবলৈ আশাবাদী হয় তাৰ ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰোঁ। আৰু আমিও এতিয়া বৰ্তমান আমি চেষ্টা কৰি এয়া পুৱা প্ৰসংগ কৰি আছোঁ। আমি 3 বজাতে উঠোঁ, উঠি আহি ইয়াত আমি 3:30 বজাত প্ৰায় নামত বহোঁ আৰু নাম পোহৰ হোৱাৰ লগে লগে আমাৰ নাম শেষ হয়। আমি বৃদ্ধৰ পৰা একেবাৰে বোৱাৰীৰ পৰা জীয়ৰীলৈকে ইয়ালৈ আমি লৈ আহোঁ আৰু তেওঁলোককো আমাৰ এই আৰ্হিয়ে যেন ৰাখিব জীয়াই ৰাখিব পাৰে তাৰ উদ্দেশ্যই কৈ আমি তেওঁলোককো আমাৰ নীতি নিয়ম আচাৰ ব্যৱহাৰ নামৰ সকলোখিনি তেওঁলোকক আমি আৰ্হি শিকিবৰ কাৰণে যত্ন কৰাইছোঁ। আমি ৰাতিপুৱা পুৱা গীত গাওঁ, তাৰপিছতে ঘোষা কীৰ্তন এয়া গাই আমি সামৰণি মাৰোঁ আৰু এইদৰে মানে আমি কৰি আহিছোঁ। আৰু ভাদ মাহটো আমি গোটেই ভাদ মাহটোৱে কৰিম আৰু তাৰ পাছত আমাৰ মাহেকীয়া অন্য মাহত আমি আবেলি প্ৰসংগ কৰোঁ।